আকো বানৰ বিভীষিকা ধেমাজিত বানে লৈছে ভয়ংকৰ ৰূপ মুখলধাৰ বৰষুণৰ ফলত উফন্দি উঠিছে ধেমাজিৰ নৈ উপনৈ খৰচুতা বদতি নদীৰ এই ভয়ংকৰ ৰূপ ইতিমধ্যে বানত প্লাবিত দহখনতকৈও অধিক গাঁও গোগামুখ ৰাজচক্ৰৰ অন্তৰ্গত মিংমাং ৰাইজৰ হাহাকাৰ যিকোনো মুহূৰ্তত বিচ্ছিন্ন হ'ব মহৰি কেম্প মিংমাং নলবাৰী সংযোগী পথ কিন্তু আমাৰ অসম চৰকাৰ ফালৰ পৰা কোনো এটা সাজিলৈকে এই নদীখনৰ প্ৰতিৰোধক আমি কোনো পদক্ষেপ দেখা পোৱা নাই গতিকে ধেমাজি জিলা বিধায়ক মহোদয় আৰু আমাৰ ধেমাজি জিলা উপায়ুক্ত মহোদয়ৰ কাৰণ অনুৰোধ আপোনালোকে এই নদীখন প্ৰতিৰোধ কৰাৰ এটা ব্যৱস্থা গ্ৰহণ কৰক এয়া ধেমাজি জিলাৰ মাজেৰে যোৱা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰৰ কুমতীয়া দলং জিয়াধল নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত তীব্ৰ হেঁচা পৰিছে দলংখনত ফলত দলঙেৰে যাতায়াত বন্ধৰ নিৰ্দেশ বহুত পানী বাঢ়িছে এইটো ফ্লাড ছিজনত হয় হয় বিপদ সীমাত আছে সেইকাৰণে হাইৱেটো টেম্পৰৰিলি ক্লোজ কৰা গৈছে কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণ আৰু তাৰ পাছতেই বান বিভীষিকাই এতিয়া ধেমাজিৰ বিস্তীৰ্ণ অঞ্চলত সৃষ্টি কৰিছে আতংকৰ ধেমাজিৰ পৰা ৰাজীৱ দেউৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ